গুড মৰ্নিং আপোনালোকে আজি মই মানে কি আৰু ভিডিঅ' এটা বনাইছোঁ তাকে চাবচোন অকলশৰে বনাইছিলোঁ মই ভাল হৈছে নে মোৰ এক্টিংটো আৰু যদি ভাল হৈছে মোক কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই থাকক আগলৈ অ' বোৱাৰী অ' বোৱাৰী কি কৰি আছা অ' আজি ৰান্ধিছা কি ব'লা আকৌ ভাত খাই লওঁগে বিছনা ৰান্ধি থৈছোঁ নহয় নোযোৱা কেলৈ খাবলৈ বিছনা ৰান্ধি থৈছোঁ অ' বোৱাৰী কি বিছনা অ' এই পালেং শাক আকৌ বুজিয়েই নাপায় আকৌ কি ৰান্ধিছোঁ সুধিছে আকৌ পালেং শাক ৰান্ধি থৈছোঁ খোৱাগৈ যোৱা আকৌ অ' কিনো আকৌ তেৰাবেকাকে ক'লো কথাবোৰ পালেং শাক কৈছোঁ আকৌ পালেং শাক কি বিছনা নহয় নেকি পালেং মানে তুমিহে আকৌ বুজি নোপোৱা পালেং শাক মানে বিছনা বুজি পালাতো এতিয়া যোৱা খোৱাগৈ মন চন ভাল লগা নাই এইটো কথা হিন্তাই দিবা দেখা নাই নে চবৰে কেনেকুৱা লাইক আহিছে ছাবস্ক্ৰাইব আহিছে তাতে ভিউৱাৰ্চটো কিমান মিলিয়ন মিলিয়ন মোৰ কিমান দেখিছা নে নাই দেখা তুমি হা পানী অকণমান লগাই লওঁ ৰ দেখা নাই হা কিমান কিমান আহিছে মোক কি দুখ লগা নাই বোৱাৰী নাকান্দিবাচোন দেখা নাই নেকি আজিকালি হগাক লৈ ভিডিঅ' বনাই কিমান পপুলাৰ হৈ আছে তুমিও দেখোন আমাৰ গলু ভেগৰ হগা ভিডিঅ' এটা বনাব পাৰা বনাবা আকৌ তেতিয়াহে আকৌ কি হগা লৈ পেলাই কি আকৌ হগা দেখা নাই নেকি ইউটিউবত চব হগা ভিডিঅ'ই তেনেহ'লে ময়ো হগা লৈ পেলাই ভিডিঅ' এটা ল'ৰাটোৱে হাগিছ থাকে কাপোৰত থাকে গা থাকে বিছনা থাকে দিনৰ দিনটো হাগিয়ে থাকে দেখোন গোটেই কাপোৰতে হাগি থাকে আহিব আকৌ কেলৈ নাবা আহিব তেতিয়াহ'লে হগাক লৈ ভিডিঅ' এটা বনাওঁ হয় নাই তেতিয়া ছাবস্ক্ৰাইবাৰ বাঢ়িবনে বাৰু হগাক লৈ ভিডিঅ' বনালে হাগা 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 A few moments later. একদম চোৱা নাই একদম কেনেকুৱা মোৰ একদম ছাবস্ক্ৰাইবাৰ বাঢ়ি গ'ল একদম মানে কেনেকুৱা চোৱা ও বাপৰে একদম 1000ৰ ওপৰত ছাবস্ক্ৰাইবাৰ বাঢ়ি গ'ল অ' মোৰ মানে একদম মনটো ভাল লাগি গৈছে নহয় কিমান ভাল লাগিছে ভিউৱাৰ চোৱা না কেনেকৈ বাঢ়িছে ইটোৰ পিছত সিটো ইটোৰ পিছত সিটো সগাই মেইন তেতিয়াহ'লে মানে বুজিলোঁ এতিয়া কথা সগা মেইন হয়নে নহয় আপোনালোকে কওকচোন সগাটো মেইন হয়নে নহয় আৰু এটা কথা মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইবটো কৰিব নিশ্চয় দেই মোৰ আকৌ অকণমান বাঢ়িব লাগিব নালাগে এতিয়া ইমান দুখ কৰিছোঁ দেখিছে নাই দেখা জানো আপোনালোকে মোৰ ইমান দুখ লাগিছে চকু মানি বৈ আহিছিলে এইফালে বটলৰ পৰা ভাবিছে বটলৰ পৰা বটলৰ পালে কিন্তু হ'লেওতো বৈ আহিছে ন এইফালেদি আপোনালোকে মোক একদম ছাবস্ক্ৰাইব এটা কৰি দিবচোন মোৰ মনটোকে ভাল লাগিব তাকে আকৌ হগাটোও মেইন নহয় জানো বাৰু ল'ৰাটো হগালে ৰখি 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 নেহাগিলেই নহয় সি তাৰপৰা বোলো হ'ব দে আৰু নেহাগিলে যেতিয়া এনেকৈয়ে আৰু ভিডিঅ' এটা বনাই দিওঁ আৰু ন কি হয় কয় ন আপোনালোকে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা ছাবস্ক্ৰাইব এটা কৰি দিব আৰু আকৌ দেই আৰু ভিডিঅ'টো একেবাৰে লাষ্টলৈকে চাবচোন আপোনালোকে কেনেকুৱানো লাগে হয়নে নহয় বাৰু আৰু আপোনালোকে চালেহে মোৰ আকৌ ভাল লাগিব হয়নে নহয় বাৰু হেৰি কৰিবচোন আপোনালোকে বেল আইকনটোও টিপি দিব তেতিয়া মোৰ মানে মই যেতিয়া নতুন নতুন ভিডিঅ' পুতি থাকিম আপোনালোকে মিহি মিহিকৈ ন'টিফিকেশ্যনবোৰ গৈ থাকিব হয়নে নহয় বাৰু আৰু তাকে আৰু আজিলৈ ধন্যবাদ আৰু দেই